হ্যালো ফ্রেন্ডস, আজি বাগজান যাম বুলি ওলাই আহিলোঁ। চ' গৈ আছোঁ এতিয়া ডিপুত যাম। ডিপুৰ পৰা আকৌ তেল ভৰাই কিনে বাগজান যাম, বাইপাছ হৈ যাম। চিপচিপকৈ বৰষুণ দি আছে, সেইকাৰণে ইয়াতে ৰখিলোঁ অলপ। বাছ ষ্টপ এটা আছে ইয়াতে, আপোনালোকে দেখিছে বৰষুণ দি আছে, অলপ অলপ দিছে আৰু, বেছি নাই দিয়া। আৰ্মি গাড়ীবিলাক আজি পুৰা গৈ আছে, ক'ত গৈছে নাজানো, পুৰা মানে লাইন লাইন পাতি গৈ আছে, মানে দেখিছে আপোনালোকে। ইয়াত ৰখি থাকিব নোৱাৰি, টিটি খতম হ'ম নহ'লে। সেই ষ্টপটোতে অলপ সোমাওগৈ, বাছ ষ্টপটোতে। অলপ দেৰি ৰখি আকৌ ষ্টাৰ্ট কৰিলোঁ আমাৰ জাৰ্ণি। গৈ আছোঁ এতিয়া, এইটো মেইন হাইৱে হয়, এইটো অলপ দূৰ গৈ কিনে বাইপাছ পাম, তাৰপিছত বাইপাছ হৈ কিনে বাগজান যাম। তেল ভৰাই আহিলোঁ, এতিয়া গৈ আছোঁ। চ' চাই থাকক আপোনালোকে ভিডিঅ'টো। এইটো হৈছে আমাৰ বাইপাছ, চবফালে পথাৰ, সেউজীয়া, গাড়ী মটৰ বেছি নাই আজি। এতিয়া বাইপাছ হৈ হৈ যাম, চাই থাকক। আজি মই ফাৰ্ষ্ট ব্লগ বনাইছোঁ দেই, কেনেকুৱা কি হৈছে নাজানো আৰু। পুৰা তিতি গ'লোঁ, উপায় নাই, আকৌ যাওঁ এতিয়া। এইফালে বহুত বাগান আছে, দুইফালে বাগান, পুৰা বাগান আৰু বাগান। ধুনীয়া ধৰি ধৰি বাইক চলাইছোঁ, ভাবিছিলো নাই পাম আৰু, এতিয়া বাগজান দলংখন পামগৈ, অলপ আগত গৈ আছোঁ আৰু। চ' এনেকৈ গৈ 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 আমি ফাইনেলি বাগজান দলং পালোঁ। চ' এইখন আগত যে দেখিছে দলংখন, সেইখনে হৈছে বাগজান দলং। এইখন পাৰ হৈহে আমি সেইটো অইলখাটটো পায়, কিন্তু এটা দুখৰ কথা, সেইফালে আমাক যাব নিদিলে, তাতে মানে পুলিচ আছে এইফালে দলঙতে, দলং পাৰ হৈ যাব নিদিলে। তথাপিও ইয়াৰ পৰা দেখা পায় বাৰু, সেইফালে জ্বলি আছে তাত জুইকুৰা, কেমেৰাত হয়তো নেদেখিব পাৰে। এতিয়া ইয়াৰ পৰা টাটা বাই বাই কৰি আমি যাওঁগৈ আৰু, ইয়াৰ পৰা সেইফালে গুইজান হৈ কিনে ঘৰ যামগৈ আৰু। বাপৰে, বানপানী চাওক, মানুহৰ বাৰী পূৰা বুৰি গৈছেগৈ, পূৰা বাগান চাগান বাৰী চব পানী। এইফালে চাওক, পূৰা পানীৰ সমান, বাপৰে, গোটেই ৰাস্তা চাস্তা চিন নাই, মানে পূৰা পানী। এইটো ৰাস্তাৰ মাজেদি যাব লাগিব এতিয়া, এইবিলাক স্কুটি গৈছে, পানীৰ মাজেদি চলাব লাগিব এতিয়া। মাহ কচম বি কেনেকৈ যাম এতিয়া, পেন চেন গুচাই লওঁ ৰ'ব, পিন্ধিম।
বাপরে মা কসম, এই ওচরতে মানে নৈখন আছে, সেই নৈখনের পা ইয়ার পানিখিনি ভর্তি হয়ে ফেলা আছে, পুরা সব ডুবি গল, সব সমান। চাওক চাওক না, সব ফলে চাওক। মো পাছফালে পুরা পানি। বর্তমান মই এখন বাগজান দলঙৰ ওপৰত, সো এফালে চাওক, ইয়াৰ পৰা নজৰা চাওক কেনেকুৱা। ইয়াৰ পৰা যাওঁ আৰু এতিয়া আগত গুজান ঘাট পাম, গুজান ঘাটৰ পৰা একেবাৰে ঘৰ যামগৈ আৰু। একচুৱেলি এইটো মোৰ নিউ কাৰণ হয়, চ' ভিডিঅ'বোৰ ইমান আপগ্ৰেড হোৱা নাই, কিন্তু ইন ফিউচাৰকৈ ভাল ভিডিঅ' আপগ্ৰেড কৰি কিনে ভিডিঅ'বোৰ দিম। চ' আপোনালোকে ছাপোৰ্ট কৰিব, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। চ' সেয়াই আৰু, এয়া গুজান ঘাট পালোহি। এইটো পুৰা পানী হৈ গ'ল, গুজান ঘাট মানে নদীখন পুরা পানি হয়ে গেল। সো এতিয়া ফালে ঘর ডাইরেক্ট ঘর না যাও, ইয়াতে মানে মো খুড়া এজন নতুনকে জিম এটা খুলিছে। সো খুড়াক ফোন কইলো, খুড়ায় কলে জিমত সোমাই কেনে সাই যাওহি বলি কলে। সো জিমটো দেখুৱাম আৰু তাতে ভিডিওটো সমাপ্ত করিম। সো ভাল লাগিলে লাইক শেয়ার করব এন্ড সাবস্ক্রাইব করব। সো আহি পালো আমি এতিয়া খুড়াৰ ঘৰত, এতিয়া জিমটো চাম। জিম এইটোৱে হৈছে আমাৰ খুড়াৰ জিম। তো তিনিচুকীয়া গুইজানৰ কোনোবা আছে যদি জইন কৰিব বিচাৰে, যদি মোক কণ্টেক্ট কৰিব আৰু। এতিয়া চাওক জিমটো। সো আজিলৈ ইমানতে সমাপ্ত কৰোঁ ভিডিঅ'টো। ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। সো বাই বাই।